অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেল প্রতিটো ঢালাইৰ প্ৰাণ। আজি দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। দেশৰ ছয় ৰাজ্যত দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ। ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং, ৰাহুল গান্ধী, স্মৃতি ইৰাণীসহ বহু হাই প্ৰফাইল নেতাৰ ৰায়বেৰেলী দৃষ্টি নিবদ্ধ দেশবাসীৰ। পুৱা 7 বজাৰে পৰা দেশৰ 4 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ। পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে, পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰে। এতিয়াও সন্ধানহীন ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি। দেওবাৰে দুৰ্ঘটনাগ্ৰস্ত হৈছিল ৰাইছিৰ হেলিকপ্তাৰ। হেলিকপ্তাৰখনত একেলগে আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুলাহিয়ান। পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হেলিকপ্তাৰখন, ঘন অৰণ্যৰ মাজত অব্যাহত উদ্ধাৰকাৰী দলৰ অভিযান। বৰষুণৰ বাবে বাতিল IPLৰ হাই ভল্টেজ মেচ। ষ্টেডিয়ামৰ পৰা ওলাই গ'ল ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈ। বিমৰ্ষ মনেৰে ঘৰমুৱা হ'ল হাজাৰ হাজাৰ দৰ্শক। দুয়োটা দলে ভগাই ল'লে 1-1 পইণ্ট। বৰ্ষা পৰাৰ বৰষুণৰ বাবে পৰিত্যক্ত খেলে এলিমিনেটৰ খেলিবলৈ বাধ্য কৰিলে ৰাজস্থান ৰয়েলছক। দেওবাৰে জয়লাভ কৰিলে কোৱালিফায়াৰ খেলাৰ সুবিধা আছিল ৰাজস্থানৰ সন্মুখত। লোকসভা নিৰ্বাচনত কংগ্ৰেছে লাভ কৰিব 7খন আসন। বিজেপিৰ 12খন দাবীৰ বিপৰীতে এই দাবী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনৰ। গুৱাহাটীত বিজয় নিশ্চিত বুলি আত্মবিশ্বাসী হৈ আছে মীৰা বৰঠাকুৰ। কংগ্ৰেছ দলে কিমান আসন পাব সেই মন্তব্য নকৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। নামনি অসমত ঠায়ে ঠায়ে নিশা প্ৰচণ্ড ধুমুহাত বিস্তৰ ক্ষতি সাধন। পশ্চিম নলবাৰীৰ গছ উভালি ছিঙিল বিদ্যুতৰ তাঁৰ। ধুমুহাত কেইবাটাও ঘৰৰো ক্ষতি সাধন। হাতছিঙিমাৰীৰ খাৰুৱা বান্ধাটো পথত প্ৰকাণ্ড গছ উভালি পৰি যাতায়াত ব্যাহত। ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজ হাস্পতালত দালাল ৰাজক লৈ উজনি অসমত ব্যাপক প্ৰতিক্ৰিয়া। সাঙুৰ খাইছে মাইক্ৰ'পেথ নামৰ এটা লেবৰেটৰীৰ নাম। AMCHৰ একাংশ চিকিৎসকো জড়িত থকাৰ অভিযোগ। এগৰাকী মহিলা দালালৰ ভাষ্যত পোহৰলৈ আহিছে দালাল ৰাজৰ বিস্ফোৰক তথ্য। বঙাইগাঁৱত প্ৰেমিক প্ৰেমিকা কুলংগ কৰি ভিডিঅ' ভাইৰেল কৰা কাণ্ডক লৈ সমগ্ৰ ৰাজ্যত তীব্ৰ প্ৰতিক্ৰিয়া। জলপ্ৰপাত চাবলৈ যোৱা যুৱক যুৱতীহালৰ নগ্ন ভিডিঅ' ৰেকৰ্ড কৰি ধন দাবী 5 নৰপিশাচৰ। ধন দিয়াৰ পিছতো ছ'চিয়েল মিডিয়াত ভিডিঅ' কৰিলে ভাইৰেল। জঘন্য কাণ্ড কৰা 5 পাষণ্ডক গ্ৰেপ্তাৰ। ড্ৰাগছৰ ৰম্যভূমিত পৰিণত বৰাক উপত্যকা। পুনৰ আৰক্ষীৰ জালত 105 কোটি টকা ড্ৰাগছসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ। শিলচৰ আইজল বাইপাছত জব্দ কৰিলে বৃহৎ পৰিমাণৰ হেৰইন। বৰাকত ধাৰাবাহিকভাৱে আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী। অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেল প্রতিটো ঢালাইৰ প্ৰাণ। নমস্কাৰ, সুপ্ৰভাত। আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া গুড মৰ্ণিং 18। মই জয়ন্ত মাধৱ গোস্বামী। আজি দেশত পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। দেশৰ 6খন ৰাজ্য, 2খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটযুদ্ধ। প্ৰতিটো ভোটকেন্দ্ৰত কটকটীয়া নিৰাপত্তাৰ মাজত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। বিহাৰৰ 5টা সমষ্টি, ঝাৰখণ্ডৰ 3টা সমষ্টি, মহাৰাষ্ট্ৰৰ 13, উৰিষ্যাৰ 5, উত্তৰ প্ৰদেশৰ 14, পশ্চিমবংগৰ 7, জম্মু কাশ্মীৰ আৰু লাডাখৰ 1টাকৈ সমষ্টিৰ বাবে হৈছে ভোটযুদ্ধ। ইপিনে 49টা সমষ্টিত আজি EVMত বন্দী হ'ব 695 গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য। 695 গৰাকী প্ৰাৰ্থীৰ ভিতৰত 82গৰাকী আছে মহিলা প্ৰাৰ্থী। পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। ইতিমধ্যে শাৰী পাতিছে ভোটাৰসকল। আজি কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব, বন্দী হ'ব ভাগ্য EVMত। আজি দেশত পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। দেশৰ 6খন ৰাজ্য আৰু 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 49টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। আমি পুনৰ জনাইছোঁ, বিহাৰত আছে 5টা সমষ্টি, ঝাৰখণ্ডত 3, মহাৰাষ্ট্ৰত 13, উৰিষ্যাত 5, উত্তৰ প্ৰদেশত 14, পশ্চিমবংগৰ 7,
জম্মু কাশ্মীর আর লাডাখত এটাকৈ সমষ্টিৰ বাবে আজি ভোট গ্রহণ প্রক্রিয়া আরম্ভ হয়েছে পুৱা 7 বজাৰ পৰা আৰু আজি পঞ্চম পৰ্যায়ত মুঠ 695 গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য বন্দী হ'ব ইভিএমত ইয়াৰ ভিতৰত 82 গৰাকী হৈছে মহিলা প্ৰাৰ্থী এয়া বলিউডৰ সুপারস্টার অক্ষয় কুমার ভোটার হাদি থিয় হৈ ভোটাধিকার সাব্যস্ত কৰিছে জনপ্রিয় অভিনেতা গৰাকী ভোট গ্রহণ কেন্দ্রত অভিনেতাগৰাকীক দেখি যথেষ্ট এক উৎসাহপূর্ণ পরিবেশে বিরাজ করা পরিলক্ষিত হল এয়া ভূতর শাড়ীত পরিলক্ষিত হৈছে শাড়ী পতা জনপ্রিয় অভিনেতাগৰাকীক জনপ্রিয় অভিনেতা অক্ষয় কুমারে সাব্যস্ত করলে ভোটাধিকার মানে ভোট কিয়া আর উসি হিসাব সে পুরা ভারত ভোট করে যে উনকে দিমাগ মে সহি লাগে মুম্বাই মে কম লোক মতদান করনে কে লিয়ে নিকলতে হ্যায় উনকে লিয়ে ক্যা সন্দেশ অভি তো চালু হুয়া হ্যায় তুমে পহলে হি বোল দিয়া নহীঁ মুঝে লাগতা হ্যায় ইস ওয়াক্ত বহুত জ্যাদা নিকলেঙ্গে আজ সুবহ দেখিয়ে সুবহ কে 7 বজে মে ইয়াহ পৌঁছ গয়া থা সুবহ 7 বজে পোলিং বুথ খুল গয়া থা করিবন না করিবন 500-600 লোক অন্দর মে খুদ দেখে হ্যায় তো আচ্ছা হি হোগা ইস ওয়াক্ত খুদ লাইন মে খড়ে রহে কে আপনে মতদান কিয়া স্যার এক সেলিব্রিটি তো ক্যা করু লাইন তোড় কে নিকল যাউ আগে দোবারা সিটিজেনশিপ মিলনে কে বাদ পহলি বার মতদান কর রহে হ্যায় স্যার হ্যাঁ জি বহুত আচ্ছা লাগ রহা হ্যায় বহুত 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 বড়িয়া লাগ রহা হ্যায় ইয়া উত্তর প্রদেশের প্রাক্তন মুখ্যমন্ত্রী মায়াবতী মায়াবতীও সাব্যস্ত করেছে ভোটাধিকার আর ভোটাধিকার সাব্যস্ত করে পুয়াই এনেদরে ক্যামেরার সম্মুখত পোজ দিলে আঙুলিত ভোটার চিহ্ন দেখুয়াই নিজের ভোটাধিকার সাব্যস্ত করার কথা এনেদরে জনালে প্রাক্তন মুখ্যমন্ত্রীগুলো जोर अपील करती हूँ कि वो भी अपना वोट डालने जरूर अपने अपने पोलिंग बूथ पर जाएं। हालांकि मैं जब भी जिस भी चरण में वोटिंग होता है तो मैं हमेशा यही अनुरोध करती हूँ कि जलपान आदि आप बाद में करें, पहले अपना वोट डालने के लिए जरूर जाएं। तो यही मेरी दरखास्त है, अपील है। আর আজি পঞ্চম পর্যায়ের নির্বাচনতে ভাগ্য নির্ণয় হব বহুকেইগৰাকী হেভি ওয়েট প্রার্থীর ভাগ্য নির্ণয় হব রায়বেরিলি সমষ্টিত কংগ্রেসের প্রার্থী রাহুল গান্ধীর রাহুল গান্ধীর বিরুদ্ধে প্রতিদ্বন্দ্বিতাত নামিছে বিজেপির প্রার্থী দীনেশ প্রতাপ সিং যাওয়াতো লোকসভা নির্বাচনতো দীনেশ প্রতাপ সিং অবতীর্ণ হয়েছিল সোনিয়া গান্ধীর বিরুদ্ধে এইবারও রাহুল গান্ধীর বিরুদ্ধে বিজেপির প্রার্থী হয়েছে দীনেশ প্রতাপ সিং और मैं रायबरेली में कमल खिलाने में सफल रहा। रायबरेली का बेटा दोपहर तक राहुल गांधी भी आ जाएंगे रायबरेली, ऐसा बताया जा रहा, खबर आ रही है। बिल्कुल, राहुल गांधी अमेठी भी आ गए थे, राहुल गांधी वायनाड भी आ गए थे और रायबरेली भी आ गए, आ जाएंगे। जैसा आप कहते हैं, अमेठी से भी चले गए, वायनाड से भी चले गए और रायबरेली से भी चले जाएंगे, ये भी सत्य है। सर, रायबरेली में वायनाड के कुछ पत्थर लगे, माइलस्टोन लगे, उस पे क्या कहना चाहेंगे सर? 2000 किलोमीटर। मैंने कोई पत्थर नहीं लगवाया है, जिसने लगाया वो जाने। फिलहाल यहाँ से लगता है कि 2000 किलोमीटर होगा, मुझे तो आइडिया नहीं, मैंने कभी इस पर सोचा भी नहीं कि रायबरेली से वायनाड कितनी दूरी, क्योंकि मुझे कभी जाना आना नहीं होता और न कभी ईश्वर करे मुझे वायनाड जाने की जरूरत पड़े, लेकिन देश का हिस्सा है, कोई जरूरत पड़ेगी तो जा भी सकता हूँ। दिनेश जी, मुद्दों की बात करें, मुद्दों की अगर बात करें तो प्रियंका गांधी कह रही है कि रायबरेली में कांग्रेस ने बहुत काम किया है, उनके परिवार में बहुत ज्यादा यहाँ पे दिया है, तो उनको उम्मीद है कि वो यहाँ से सीट निकाल पाएंगे। आप मुझे बताएं, प्रियंका गांधी और राहुल गांधी ने रायबरेली और देश को क्या दिया है? अगर आप कह रहे हो कि उन्होंने बहुत कुछ दिया है, आप भी कह रहे हो, आप कह रहे हो कि उन्होंने कहा, ठीक बात है, आप यही मान लो उन्होंने कहा है, आप कह रहे हो कि उन्होंने ऐसा कहा है कि प्रियंका गांधी ने रायबरेली को बहुत दिया है। मुझे रायबरेली में एक सुई के नोक के बराबर प्रियंका गांधी राहुल गांधी की सेवाएं आप बता दीजिए कि ये राहुल गांधी की सेवाएं हैं। और मैं कहता हूं, मोदी जी और दिनेश सिंह की सेवाएं, एक गांव नहीं बचा जिसमें अगर मेरी सेवा का निशान 988 इस जनपद में गांव है, एक भी गांव में मेरी सेवा के निशान ना हो तो हम राजनीति से संन्यास ले लेंगे। और प्रियंका गांधी कहती हैं मैंने काम किया है, मैं पूछता हूं, कभी भी काम किया तो अपने काम के नाम पर वोट क्यों नहीं मांगती हैं? आप तो कभी कहेंगी मेरी नाक दादी से मिलती है इसलिए मुझे वोट मिल जाए, कह देंगी कि साहब हमारे पिताजी के नाम पर वोट दे दो, कह देंगी कि हमारी दादी के नाम पर वोट दे दो। मैं पूछ रहा हूँ, दादा के नाम पर क्यों नहीं वोट मांग लेते? रायबरेली के सांसद फिरोज खान थे, उनके नाम पर क्यों नहीं वोट मांग लेते? वो तो आपके सगे दादा हैं, एक भी कोई अंतर नहीं है।
आज तक राहुल गांधी प्रियंका गांधी ने रायबरेली यहां करके रायबरेली के पहले सांसद कभी फिरोज गांधी का नाम लिया? आप मीडिया के लोग साक्षी हो, क्यों नहीं नाम लिया? तो जो आदमी इतना स्वार्थी हो जाए कि जिसके नाम से वोट ना मिले तो अपने दादा को छोड़ दे, तो रायबरेली मानती है? जिसने अपने दादा को दादा नहीं माना तो रायबरेली को कब मानेंगे? तो रायबरेली वासी पूरी तरह से सतर्क है और रायबरेली कमल खिलाने जा रही, मोदी जी के नेतृत्व में फिर से सरकार बनाएंगे और उस सरकार बनाने में रायबरेली के कमल भी उनके काम आएगा। धन्यवाद। या दिनेश प्रताप सिंह रायबरेली बीजेपी प्रार्थी दिनेश प्रताप सिंह और दिनेश प्रताप सिंह एनेदरे कांग्रेसक तुला धुना दिले, राहुल गांधी प्रियंका गांधी तुला धुना दिया परिलक्षित होल। तब आदरणीय अमित शाह जी ने कहा होगा, लेकिन मैं समझता हूं कि आज की तारीख में रायबरेली अमेठी दोनों कमल खिल रहा है, कोई कंफ्यूजन नहीं बचा है। बार बार फिरोज गांधी का नाम ले रहे हैं, क्यों आपको लगता है कि राहुल जी प्रियंका जी बचना चाहते हैं फिरोज गांधी का नाम लेने का? ये तो उनसे पूछिए क्यों बचना चाहते हैं। अगर इसमें कोई संदेह हो कि राहुल गांधी जी के दादा का नाम फिरोज खान था जो रायबरेली के पहले सांसद थे, तो उन्होंने आज तक रायबरेली में आकर के अपने दादा का नाम क्यों नहीं लिया और दादी का नाम, नेहरू जी का नाम, पिताजी का नाम, सबका नाम ले रहे हैं, तो बीच में उनको क्यों छोड़ दे रहे हैं? क्या राजनीति इस स्तर की गिर जाएगी कि जिसके नाम से वोट न मिले तो आप दादा में कहना मना कर दो, दादा मानना मना कर दो? तो ये तो संभावित है। मुझे ये रायबरेली राहुल गांधी, प्रियंका गांधी, सोनिया गांधी को बड़े करीब से देखा, हो सकता आप पहली बार आए हो, वो तो आते जाते ही रहते हैं, जैसे अमेठी आए थे चले गए ना, वायनाड आए चले गए, वैसे रायबरेली आए, रायबरेली से भी चले जाएंगे, सबको आना जाना है। रायबरेली एबार पदुम फुलिब से आत्मविश्वास प्रकाश करिसे बीजेपी प्रार्थीगढ़ी राहुल गांधी कटाक्ष करिसे। राहुल गांधी अमेठी एरी वायनाड पालेगे, अमेठी हेरवाले राहुले, वायनाडो हेरवाब और यार रायबरेली हेरवाब राहुले, সেই কথা উল্লেখ করলে বিজেপির প্রার্থীগুলো। আনহাতে উত্তর প্রদেশের আমেঠি সমষ্টিটো ভাগ্য নির্ণয় হব কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানী, কেবাগী হেভিওয়েট প্রার্থীর আজি ভাগ্য বন্দী হব ইভিএমত। স্মৃতি ইরানীর বিরুদ্ধে আছে কংগ্রেসের প্রার্থী কিশোরী লাল শর্মা। লখনৌ সমষ্টিত ভাগ্য নির্ণয় হব বর্তমানের কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিংর। ক্রমাগতভাবে তৃতীয়বারের লখনৌ সমষ্টির প্রতিদ্বন্দ্বিতা করেছে 72 বছরীয় বিজেপি নেতা তথা উত্তর প্রদেশের ভূতপূর্ব মুখ্যমন্ত্রী রাজনাথ সিংয়ে। লখনৌ সমষ্টির প্রতিদ্বন্দ্বিতা করিয়েই দেশের গৃহমন্ত্রী আর প্রতিরক্ষা মন্ত্রীর দরে গুরুত্বপূর্ণ দায়িত্ব পালন করে অহা রাজনাথ সিংর বিরুদ্ধে আছে আন 9 প্রার্থী। তার ভিতর শক্তিশালী প্রার্থী হিসাবে অবতীর্ণ হয়েছে সমাজবাদী পার্টির প্রার্থী রবিদাস মেহরত্রা। মেহরত্রা 3 বিধায়ক। ভাগ্য নির্ণয় হব মুম্বাই নর্থর বিজেপি প্রার্থী পীয়ূষ গোয়েলর, বিহারের হাজিপুর সমষ্টির এনডিএ তথা এলজেপি নেতা চিরাগ পাসওয়ানেরও ভাগ্য বন্দী হব ইভিএমত। বিহারের চরণ সমষ্টির বিজেপির প্রার্থী তথা কেন্দ্রীয় মন্ত্রী রাজীব প্রতাপ রুডির বিরুদ্ধে যুঁজ দিছে আরজেডি নেতা রোহিণী আচার্য। জম্মু কাশ্মীরের বারামুলা সমষ্টির ভাগ্য নির্ণয় হব ইন্ডি এলায়েন্সের নেতা তথা ন্যাশনাল কনফারেন্সের নেতা জম্মু কাশ্মীরের ভূতপূর্ব মুখ্যমন্ত্রী ওমর আবদুল্লার। আর ইতিমধ্যে আমি জানাইছো পঞ্চম পর্যায়ের নির্বাচনতে ভাগ্য নির্ণয় হব কংগ্রেস নেতা রাহুল গান্ধীর। 2019 গান্ধী পরিয়ালের দুর্গ স্বরূপ উত্তর প্রদেশের আমেঠি সমষ্টিত পরাজয় বরণ করার পাছত এইবার কংগ্রেসের আন এটা শক্তিশালী দুর্গ রায়বেরেলির প্রতিদ্বন্দ্বিতা করেছে রাহুল গান্ধীয়ে। 20 আমেঠি আর রায়বেরেলি আজি দুইটা সমষ্টিতে ভোটযুদ্ধ আরম্ভ হয়েছে পুয়া 7 মনোনয়ন দাখিলের অন্তিম দিনা রায়বেরেলি সমষ্টিত রাহুল গান্ধীক প্রার্থী হিসাবে ঘোষণা করার পাছরে পুরা রাহুল গান্ধীর হয়ে জোরদার প্রচার অভিযান চলাইছিল কংগ্রেস তথা ইন্ডি এলায়েন্সের একাংশ বিয়াগম নেতায়। রাহুল ভগ্নী প্রিয়াঙ্কা গান্ধী তথা কংগ্রেস নেতায় রায়বেরেলিত প্রচার চলার ইন্ডি এলায়েন্সের অংশীদারী তথা সমাজবাদী পার্টির মুরব্বী অখিলেশ যাদবেও রাহুল গান্ধীর হয়ে প্রচার চলাইছে। লক্ষণীয়ভাবে 2002 মাতৃ সোনিয়া গান্ধীয়ে প্রতিনিধিত্ব করে অহা সমষ্টিটির উত্তরাধিকারী হব বিচারিছে রাহুল গান্ধীয়ে। রায়বেরেলির বিজেপি প্রার্থী দিনেশ প্রতাপ সিং, বিজেপি বিধায়িকা অদিতি সিংর অসহযোগিতারও সম্মুখীন হওয়ার বাতরি আছে। বিধায়িকাগুলিয়ে প্রচার সভাত ভাগ লওয়ার বিরত আছে। পূর্বর কংগ্রেস নেত্রীগুলিয়ে বিজেপিত যোগদান করে 2022 বিধানসভা নির্বাচন জয়লাভ করেছিল। রায়বেরেলির বিজেপি প্রার্থী হিসাবে অদিতি সিংরও নাম উচ্চারিত হয়েছিল। সমষ্টিটি দিনেশ প্রতাপ সিংক প্রার্থিত্ব দিয়ার বাবেই অদিতি সিংয়ে প্রচারত ভাগ নোলাটে বিজেপিক কিছু অস্বস্তিটো পেলাইছিল।
ইপিনে আমেথি সমষ্টিত শক্তিশালী স্থিতিত আছে বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 2019 নিৰ্বাচনত আমেথি সমষ্টিত কংগ্ৰেছ নেতা ৰাহুল গান্ধীক 55,000 ভোটত পৰাস্ত কৰিছিল। 2004 চনৰে পৰা ক্ৰমাগতভাৱে 2019 চন পৰ্যন্ত ৰাহুল গান্ধীৰ দখলত আছিল আমেথি। আজি পঞ্চম পৰ্যায়ৰ ভিতৰত আটাইতকৈ চৰ্চিত সমষ্টিটোৱেই হৈছে ৰায়বেৰেলী সমষ্টি। 2019 চনত আমেথি হেৰুৱাইছে ৰাহুলে আৰু 2024 চনৰ সাধাৰণ নিৰ্বাচনত মাতৃৰ সমষ্টি ৰায়বেৰেলীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। এয়া বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী জাহ্নৱী কাপুৰ। জাহ্নৱী কাপুৰে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা দৃশ্য আমি দেখুৱাইছোঁ। শ্ৰীদেৱীৰ কন্যা জনপ্ৰিয় অভিনেত্ৰী বলিউডৰ অভিনেত্ৰী জাহ্নৱী কাপুৰেও ভোটাধিকাৰ সাব্যস্ত কৰিছে। কোৱাই ভোটৰ শাৰীত থিয় হ'ল। ভোটৰ শাৰীত থিয় হৈ ভোটাধিকাৰ সাব্যস্ত কৰি ইয়াক কেমেৰাৰ সন্মুখত ভোটদান কৰাৰ আঙুলিৰ চিহ্ন দেখুৱাই বাৰ্তা দিলে। ইয়াত পীযুষ গোৱেল মহাৰাষ্ট্ৰৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে বিজেপিৰ হেভি ৱেইট প্ৰাৰ্থীগৰাকীয়ে। বলিউডৰ আন এগৰাকী জনপ্ৰিয় অভিনেতা ইয়া ফাৰহান আখতাৰ। ফাৰহান আখতাৰেও ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিল পুৱাৰ ভাগতে মহাৰাষ্ট্ৰৰ মুম্বাই ভোটগ্ৰহণ কেন্দ্ৰত। ভগ্নী জয়া আখতাৰ আৰু মাতৃক লগত লৈ ফাৰহান আখতাৰে ভোটাধিকাৰ সাব্যস্ত কৰিছে। ভোটগ্ৰহণ কেন্দ্ৰসমূহত সাধাৰণ জনতাৰ লগতে শাৰী পাতি ভোটাধিকাৰ সাব্যস্ত কৰি বলিউড চেলিব্ৰিটিসকলেও ৰাইজক ওলাই আহিবলৈ আহ্বান জনাইছে। নিজৰ বহুমূলীয়া ভোট দি এখন সুস্থ গণতন্ত্ৰ গঠন কৰাৰ বাবে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। चार फेजेस में हम लोग आ गए। अब आगे के जो तीन फेजेस हैं, आज पांचवें चरण का है, छठे सातवें चरण में आप देखिएगा हम लोग 400 के लक्ष्य के पास होंगे। এখন সুস্থ সরকার গঠন কৰিবলৈ এগৰাকী দায়িত্বশীল নাগৰিকৰ পৰিচয় দি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে সাধাৰণ জনতা, লগতে বলিউডৰ সেলিব্ৰিটিসকল আৰু এয়া বিশিষ্ট উদ্যোগপতি অনিল আম্বানী। অনিল আম্বানীয়ে পুৱাই ভোটৰ শাৰীত থিয় হৈ ভোটাধিকাৰ সাব্যস্ত কৰিলে। এয়া পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধ। এইবাৰ 7টা পৰ্যায়ত অনুষ্ঠিত হৈছে 2024ৰ সাধাৰণ নিৰ্বাচন আৰু 2টা পৰ্যায় বাকী আছে। আজি পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধ। 49টা সমষ্টিৰ বাবে পুৱা 7 বজাৰ পৰা চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। এয়া অনিল আম্বানী ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই অহা দৃশ্য। আমি 2024 চনৰ পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধৰ খবৰ আপোনালোকক জনাই যাম। আগবাঢ়িছোঁ গুড মৰ্ণিং 18ৰ পৰৱৰ্তী এক বাতৰিলৈ। এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ অতি গুৰুত্বপূৰ্ণ খবৰ যে দুৰ্ঘটনাত পতিত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ হেলিকপ্টাৰ। হেলিকপ্টাৰত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহানিয়া। পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হয় হেলিকপ্টাৰখন। সীমান্তৰ পৰা উভতি অহাৰ পাছতেই সংঘটিত হয় এই বিমান দুৰ্ঘটনা। বৰ্তমানলৈকে ৰাষ্ট্ৰপতি আৰু বিদেশ মন্ত্ৰীৰ অৱস্থিতি জানিব পৰা নাই। সংযোগ বিচ্ছিন্ন হৈ আছে দুই নেতাৰ। সীমান্তৰ এটা প্ৰকল্প উদ্বোধন কৰিবলৈ গৈছে। সীমান্তত এটা নদী বান্ধ প্ৰকল্প উদ্বোধন কৰি উভতি আহিছিল ৰাষ্ট্ৰপতি আৰু বিদেশ মন্ত্ৰীগৰাকীয়ে। ঘন অৰণ্যৰ মাজত উদ্ধাৰকাৰী দলে অভিযান চলাই আছে যদিও এতিয়াও ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি আৰু বিদেশ মন্ত্ৰীয়ে কোনো সংসূত্ৰ উলিয়াব পৰা নাই, যিয়ে নেকি সমগ্ৰ দেশখনতে এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে, সমগ্ৰ বিশ্বতেই চাঞ্চল্যৰ সৃষ্টি কৰিছে। হেলিকপ্টাৰত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ান। পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হয় হেলিকপ্টাৰখন। এটা নদী বান্ধ সীমান্তত এটা নদী বান্ধ প্ৰকল্প মুকলি কৰিবলৈ গৈছিল আৰু সেই নদী বান্ধ মুকলি কৰি উভতি অহাতে আকাশমাৰ্গত দুৰ্ঘটনাত পতিত হৈছে। ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হোৱাৰ খবৰ আহিছে।
এতিয়া আশঙ্কা কৰা হৈছে মৃত্যুমুখত পৰিল নেকি ইৰাণৰ ৰাষ্ট্ৰপতি আৰু বিদেশ মন্ত্ৰী কাৰণ এতিয়াও কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিব পৰা হোৱা নাই মুঠ তিনিখন হেলিকপ্টাৰ গৈছিল সীমান্তলৈ নদীবান প্ৰকল্প মুকলি কৰিবলৈ আৰু তাৰ মাজত ৰাষ্ট্ৰপতিয়ে অৱতৰণ কৰা এই হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হোৱা বিষয়টোৱে যথেষ্ট ৰহস্যৰ সৃষ্টি কৰিছে राज्य पर्यायर खबर नलबारीत निशा धुमुहार तांडव निशा अहा धुमुहार फलत पश्चिम नलबारी विभिन्न अंचल तांडवर सृष्टि करे धुमुहात विस्तर क्षति साधन है अंचल जार फलत ब्याहत है विद्युत सेवा रास्ता प्रकांड प्रकांड गस उभाली पड़ार बहु बासगृह क्षति साधन है विद्युत खुटाओ उभाली से बहु ठाई बाहजनी डौकुचित धुमुहात घर भांगी आहत कईबाजनों लोक ঘৰৰ সিলিং ভাঙি আহত হয় ডৌকুচিৰ আফসুদ্দিন আলী নামৰ লোকজনৰ পৰিয়ালৰ কেইবাজনো সদস্য ইয়াৰ ৰুষ্ট প্ৰকৃতিৰ তাণ্ডৱ লীলা ধুমুহাৰ তাণ্ডৱ লীলা ধ্বংসলীলা নলবাৰী বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিছে ধুমুহাই বহু পৰিয়ালৰ বাসগৃহ ভাঙি চুৰমাৰ কৰিছে আমি দেখুৱাইছোঁ এটা পৰিয়ালৰ বাসগৃহ সিলিং খহি পৰিল সিলিং ভাগি পৰিল প্ৰচণ্ড ধুমুহাত আৰু এই পৰিয়ালটোৰ কেইবাজনো সদস্য আহত হোৱাৰ খবৰ আহিছে মুঠৰ ওপৰত ধুমুহাই এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিলে এক বিভীষিকাময় ৰূপ ধাৰণ কৰিলে নলবাৰীত নাই ডুবুচি গোটেই গাঁও একদম বিধ্বংস হৈ গৈছে মানে ঘৰ টিং গোটেই প্ৰায় এঘৰ মানুহৰো টিং নাই গাছ নাই চব উৰাই লৈ গৈছে বিদ্যুতৰ খুঁটা ভাঙিছে বিদ্যুতৰ খুঁটা নাই এটাও নাই গোটেই যিমান খুঁটা আছে গোটেই খুঁটাবিলাক কমপ্লিটলি ভাঙি গৈছে মানে এটা বহুত ক্ষতি আৰু বহুত 100% ক্ষতি হৈছে মানুহৰ আজি এতিয়া ৰাতি কেনেকৈ থাকিব কোনো ধৰণৰ এটা বহুত সমস্যাৰ পৰি গৈছে ইফালে হাতশিঙিমাৰীৰ খাৰুৱা বন্ধাটো ধুমুহাৰ তাণ্ডৱ হাতশিঙিমাৰী মানকাছৰ পথত উভালি পৰিল প্ৰকাণ্ড গছ গছ উভালি পৰাত দীৰ্ঘ সময় ধৰি ব্যাহত হৈ পৰিল যাতায়াত এয়া হাতশিঙিমাৰী দৃশ্য খাৰুৱা বান্ধাটো ধুমুহাৰ তাণ্ডৱ লীলা হাতশিঙিমাৰী মানকাছৰ পথত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰাত যাতায়াত ব্যাহত হৈ পৰে বিদ্যুৎ সংযোগ বৰ্তমানে ব্যাহত হৈ আছে বৃহত্তৰ অঞ্চলটোত সন্দেশখালীৰ বাসিন্দাৰ দুৰৱস্থাই পশ্চিমবংগৰ প্রকৃত সত্য উন্মোচন কৰে তৃণমূল কংগ্রেসক তীব্র কটাক্ষ করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কয় যে এই দলটোৱে যি কৰি আছে সেয়া দেশৰ বাবে ভাল কথা নহয় যদি এনেদৰে কৰি থাকে তেনেহলে বংগৰ পৰা প্ৰব্ৰজন ঘটিব বহু লোকৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কয় এঘণ্টাৰ কাৰণে সন্দেশ খালিলৈ আহি মানুহৰ মুখ চালেই প্ৰকৃত সত্য সকলোৱে উপলব্ধি কৰিব পাৰিব मैं असम से हमारे जो दो साल कार्यकर्ता आया था काम करने के लिए सबका नाम में पुलिस केस रजिस्ट्रेशन हो गया अभी अगर कोई बंगाल से तृणमूल का काम करने के लिए कोई असम जाते हैं हम तो कभी केस रजिस्टर नहीं करते हैं आप लोग को जान के आश्चर्य होगा कि जो दो साल पॉलिटिकल वर्कर आए थे काम करने के लिए जिसको हम प्रवासी कार्यकर्ता बोलता हूँ सबका नाम में केस रजिस्ट्रेशन हो गया इससे क्या हो रहा है ममता दीदी ये नहीं समझ रहा है कि बंगाल को बहुत लॉन्ग टर्म लॉस करवा रहा है ये जो संदेश खाली का इमेज बन गया बंगाल के लिए ये बंगाल के लिए अच्छा नहीं है तृणमूल के लिए जो भी है लेकिन बंगाल जैसा प्रदेश जो देश को इंस्पायर करते थे आज क्या मैसेज दे रहा है बंगाल देश को तृणमूल ने बंगाल को जो धक्का दिया है ये कम से कम 100 साल लगेगा इसको ठीक करने के लिए आज पूरा देश में बंगाल का निगेटिव इमेज है जो भी लोग ऐसे मान लीजिए मैं तृणमूल नहीं हूँ या तृणमूल है कोई भी देश का एक लोग जस्ट आके यहाँ तृणमूल का अगेंस्ट एक सब बोले उनका ऊपर ही केस रजिस्टर हो जाएगा এইটো মাইথান স্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে Strong money. Might and steel. Correct.
যাতায়াতৰ দুৰ্ভোগ গহপুৰৰ বালুগাঁও অঞ্চলৰ দহখনৰ অধিক গাঁৱৰ ৰাইজৰ। বালুগাঁও আৰু কাৰ্বিগাঁও সংযোগে সত্ৰং নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাৰ কাৰণে নৈৰে বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে। অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে অতি বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে সত্ৰং নৈ। কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি ৰোগীসকলকো বিপদজনকভাৱে পাৰ কৰিবলগীয়া হৈছে। অঞ্চলটোৰ ৰাইজে সেই স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী জনাইছে। এয়া ভৰপক বাৰিষাৰ সময় আহিছে, গতিকে বাৰিষাত যাতায়াত কেনেদৰে কৰিব ৰাইজে তাকে ভাবি এই মুহূৰ্তত দুঃচিন্তাত ভুগিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে। বিহাৰৰ বক্সাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু নিৰ্দলীয় প্ৰাৰ্থী তথা অসমৰ প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰৰ বাকযুদ্ধ। বিজেপিৰ প্ৰাৰ্থী মিথিলেশ তিৱাৰীৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী আনন্দ মিশ্ৰক তোলা ধুনা দিয়াৰ বিপৰীতে বক্সাৰত অসমৰ মুখ্যমন্ত্ৰী মোৰ ষ্টাৰ প্ৰচাৰক বুলি মন্তব্য কৰিলে আনন্দ মিশ্ৰই। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষক প্ৰচাৰ আখ্যা দি নিউজ এইটিনৰ সাংবাদিকক প্ৰত্যুত্তৰ আনন্দ মিশ্ৰৰ। মই নেগেটিভ আদমি নহয়, মই কিছু পে নেগেটিভিটি নহয় ফেলাতা হওঁ। হম আপনি তাকত পে লড়তে হওঁ। और ये अच्छी बात है कि उन्होंने बहुत सारी चीज़ें वो मान के गए, बता के गए, और मुझे कहीं ना कहीं लगा कि वो हमारे लिए स्टार प्रचारक बन गए थे। শনিবাৰে বিজেপিৰ প্ৰাৰ্থী মিথিলেশ তিৱাৰীৰ হৈ প্ৰচাৰ চলাই আনন্দ মিশ্ৰক তুলাধনা দিছিল হিমন্ত বিশ্ব শৰ্মাই। মিছা কথাৰে ভি আৰ এছ লোৱা আনন্দ মিশ্ৰই লালু প্ৰসাদ যাদৱৰ নিৰ্দেশত বিজেপিৰ প্ৰাৰ্থীক হৰুৱাৰ লক্ষ্য লোৱা বুলি অভিযোগ আনিছিল অসমৰ মুখ্যমন্ত্ৰীয়ে। আনকি এনে হ'ব বুলি গম পোৱা হ'লে মই আনন্দ মিশ্ৰক কেতিয়াও ভি আৰ এছ নিদিলোহেঁতেন বুলিও বক্সাৰৰ জনসভাত কৈছিল হিমন্ত বিশ্ব শৰ্মাই। আসাম মে থা মুস্কো বোলা সাহেব মুস্কো ভি আৰ এছ দিজিয়ে মে বিজেপি কো সেৱা কৰনে যা ৰহা হু। अरे मेरा तो मालूम नहीं था, वो झूठ बोल रहा था, झूठ बोलने से तो मैं आने ही नहीं देता था उनको। मुख्यमंत्री कटाक्ष नम्रतारे प्रत्युत्तर दिले प्राक्तन आरक्षी विषया तथा बिहारर बक्सार समष्टिर निर्दलीय प्रार्थी आनंद मिश्रय। मय कि हेया अहोमर मुख्यमंत्री खूब ভালকৈ জানে। मय कारो एजेंट हबो नवारु बुली জানে। আনকি কারো এজেন্ট হব নোৱাৰাৰ বাবে অসম আৰক্ষীৰ আৰক্ষী অধীক্ষকৰ পদ এৰিব লগা হল বুলি চাঞ্চল্যকৰ ভাষ্য আনন্দ মিশ্ৰৰ। জানতে হে কি মই এটা কিছু এজেন্সি মতলব নহি লৈ পাওঁগা, মুছে নহি হ'গা, ইসি কা তো লড়াই থা ওয়াহা পে, মই কিছু এজেন্ট বনে কো তৈয়াৰ নহি থা। অসম আৰক্ষীত চাকৰি কৰি থাকোতে বিজেপিত যোগ দিবলৈ চেষ্টা চলোৱাৰ কথাও স্বীকাৰ কৰিলে আনন্দ মিশ্ৰয়। কিন্তু তেতিয়া কোনো গুৰুত্ব নিদিয়াৰ বাবে এতিয়া বক্সাৰত বিজেপি নেতাই মূৰৰ ঘাম মাটিত পেলাব লগা হোৱাৰ কথা ক'লে আনন্দ মিশ্ৰই। আনকি তেওঁৰ প্ৰসংগত অসমৰ মুখ্যমন্ত্ৰীৰ নিগেটিভ প্ৰচাৰৰ বাবেই বক্সাৰত জয় নিশ্চিত বুলি ঘোষণা কৰিলে প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰই। उनके पास ही गया था बोलने के लिए। मैं तो बोला था मुझे भाजपा ज्वाइन कराइए। मैं तो आज उन्होंने कहा कि आप भाजपा की सेवा करना चाहते हैं, यहाँ आप चुनाव लड़ रहे हैं। नहीं, मैं वही बोला था, वहाँ भी बोला था, तो सेवा करने के लिए मुझे ज्वाइन भी तो नहीं कराया। हम बहुत उल्लास में हैं, बहुत कॉन्फिडेंट हैं हम लोग, और मैं आपको ये चीज लिख के दे सकता हूँ कि हम जीत रहे हैं, इसमें किसी को शक नहीं होना चाहिए। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষৰ পাছতে ই ভি এমত ক্ৰমিক নম্বৰ সালসলনি হোৱাক লৈ স্তম্ভিত আনন্দ মিশ্ৰ। পূৰ্বৰ 7 নম্বৰৰ বিপৰীতে এতিয়া 8 নম্বৰত আপেলৰ চিনত ৰাইজক ভোট দিয়াৰ আহ্বান বক্সাৰৰ নিৰ্দলীয় প্ৰাৰ্থীগৰাকীৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এজাক বৰষুণ আৰু এজাক বৰষুণত গুৱাহাটীত কি অৱস্থাৰ সৃষ্টি হয় সেয়া আমি সকলোৱে জানো, আৰু সেই একেই ছবিখন দেখিবলৈ পোৱা হ'ল। নিশাৰ পৰা অহা মুখলধাৰ বৰষুণত এতিয়া কৃত্ৰিম বানত কক বকাইছে মহানগৰীৰ একাংশ অঞ্চল। নিশাৰে পৰা অহা বৰষুণত এতিয়াও কৃত্ৰিম বানৰ সৃষ্টি হৈছে মহানগৰীৰ বিভিন্ন অঞ্চলত, বিশেষকৈ লাচিত নগৰৰ পৰিৱেশ এইখিনি মুহূৰ্তত আমি দেখুৱাম। আমাৰ সতীৰ্থ সাংবাদিক অসীম কুমাৰ, অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ। অসীম, আপোনাৰ পিছপিনে আমি দেখিবলৈ পাইছোঁ কৃত্ৰিম বান লাচিত নগৰত।
নিশ্চয় জয়ন্ত, যেহেতু কেইটামান মুহূৰ্তৰ পূৰ্বে অহা এজাক বৰষুণৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজগড় ৰোডৰ যি লাচিত নগৰ পথ আছে, সেই লাচিত নগৰ পথত এনেদৰে কৃত্ৰিম বানৰ সৃষ্টি হোৱা এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু মোৰ সতীৰ্থগৰাকীয়ে এই মুহূৰ্তত এই পৰিৱেশ, সামগ্ৰিক পৰিৱেশ দেখুৱাব। এনেদৰে এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। যদি আপুনি চাই এই পথটোত কিছু কিছু অংশত এই মুহূৰ্তত পানী ভৰ্তি হৈ পৰিছে, আৰু যিসমূহ নলা আছে সেই নলাসমূহো কিন্তু এই মুহূৰ্তত পানীৰে ভৰি পৰিছে। আৰু এই মুহূৰ্তত এই যিটো পথত মই উপস্থিত আছোঁ, এই পথটোত যদি আৰু কেইটামান মুহূৰ্ত যদি আমি থাকোঁ, বা যদি আৰু কেইটামান মুহূৰ্তৰ যদি বৰষুণ হয়, কিছু সময় যদি বৰষুণ হয়, তেনেহ'লে এই যি পথ আছে, এই লাচিত নগৰ যি পথ আছে, এই পথত কিন্তু লোকসকল চলাচল কৰাত অসুবিধা হ'ব। লোকসকল পথটোৱেদি অহা যোৱা কৰাত তেওঁলোকে অসুবিধাৰ সন্মুখীন হ'ব লগা এক পৰিৱেশৰ সৃষ্টি হ'ব, কিয়নো ইতিমধ্যে যিসমূহ নলা আছে সেই নলাসমূহ ভৰ্তি হৈ পৰিছে, পানীৰে ভৰ্তি হৈ গৈছে। আৰু জয়ন্ত, এই মুহূৰ্তত ক'ব লাগিব, এই যিটো নলা, এই নলাটো নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে, আৰু নতুনকৈ নিৰ্মাণ কৰি থকা এই যিটো নলা, এই নলাটোত কিন্তু এই মুহূৰ্তত পানী সম্পূৰ্ণৰূপে ভৰ্তি হৈ পৰিছে। এইফালে মই এটা নলা দেখুৱাব বিচাৰিছোঁ, এইটো এটা নলা আপোনালোকে চাওক। এই নলাটো এই মুহূৰ্তত পানীৰে ভৰ্তি হৈছে, আৰু সেই নলাৰে যিসমূহ পানী আহিছে বা সেই নলাৰে পানীসমূহ অহাৰ পিছত ইয়াত এই পানীসমূহ ভৰ্তি হৈছে, আৰু তাৰ সমান্তৰালভাৱে নৱনিৰ্মিত যিসমূহ নলা আছে সেই নলাসমূহো কিন্তু ইতিমধ্যে সম্পূৰ্ণ হৈ পৰিছে। নিশাৰ ভাগৰ পৰা বৰষুণ অহা, যদিও বা বৰষুণ আহিছিল, পানী সৃষ্টি হৈছিল, কিন্তু আমি কেইটামান মুহূৰ্ত মাত্ৰ পোন্ধৰৰ পৰা বিছ মিনিটৰ পূৰ্বে ইয়াত উপস্থিত হৈছিলোঁ, আৰু সেই পোন্ধৰৰ পৰা বিছ মিনিটৰ সময়ত যি বৰষুণ আহিছিল সেই বৰষুণতে কিন্তু এনে পৰিৱেশ দেখিবলৈ পোৱা গৈছে লাচিত নগৰ এই পথছোৱাত। আৰু যাৰ ফলত এই মুহূৰ্তত যিসকল স্কুলীয়া ল'ৰা ছোৱালী আছে, স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে, বা সাধাৰণ যিসকল লোক আছে, সেই লোকসকলে কিন্তু এই ফুটপাথটোৰ আশ্ৰয় ল'ব লগা হৈছে। কিন্তু আৰু কেইদিনমান মুহূৰ্ত, যিহেতু আজি দিনটোত, সম্পূৰ্ণ দিনটোত বৰষুণ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। বতৰ বিজ্ঞানৰ তৰফৰ পৰা ইতিমধ্যে ঘোষণা কৰিছে যে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো আজি সম্পূৰ্ণ দিনটো বৰষুণ হোৱাৰ সম্ভাৱনা আছে। গতিকে সম্পূৰ্ণ দিনটো যদি বৰষুণ হয়, বা এঘণ্টাৰ পৰা দুঘণ্টা ধৰিও যদি একেৰাহে বৰষুণ হয়, তেনেহ'লে কিন্তু এই পথটো সম্পূৰ্ণৰূপে পানীৰে ভৰ্তি হৈ পৰিব। অনিল নগৰ, নবীন নগৰৰ সমান্তৰালভাৱে লাচিত নগৰতো কৃত্ৰিম বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা যাব। জয়ন্ত, নিশ্চয় ধন্যবাদ, আমি ধন্যবাদ জনাইছোঁ আপোনাক। আমি ন বজাৰ বুলেটিনত সবিস্তাৰে আৰু বাতৰি আপোনাৰ পৰা জানিম। আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ অসীম। অসীমে আমাক দেখুৱালে আৰু গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে নলা নিৰ্মাণ কৰা হৈছে, নতুনকৈ নলা নিৰ্মাণ কৰা হৈছে, নলা পৰিষ্কাৰ কৰা হৈছে, কিন্তু সকলো কাম যে অবিজ্ঞানসন্মতভাৱে চলিছে এজাক বৰষুণে তাকেই বাৰে বাৰে উদঙাই তুলিছে। মহানগৰীৰ বিভিন্ন বাট উপপথ এতিয়া এনেদৰে পানীৰে উপচি পৰা পৰিলক্ষিত হৈছে, য'ত নেকি পুৱাৰে পৰা যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিছে মহানগৰবাসীয়ে। ইয়াৰ একোটা সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে আমি লৈ আহিম দ্ৰুত সংবাদ। নমস্কাৰ।